বন্ধুকল বন্ধুসকল যিসকল ছাত্ৰ ছাত্ৰীয়ে দুহেজাৰ একৈছ বৰ্ষত আছাম পলিটেকনিক পৰীক্ষা দিছিল ইতিমধ্যে ৰিজাল্ট পাই গৈছে কাউঞ্চিলিং আৰম্ভ হৈছে কিন্তু যিসকল অ' বি চি কেৰ ছা ছাত্ৰ ছাত্ৰী হয় তেওঁলোকৰ এন চি এলটো এতিয়া প্ৰয়োজন হৈ গৈছে বহুতৰ এন চি এল আহিছে আছে যদিও মেক্সিমাম ছাত্ৰ ছাত্ৰীৰ ইয়াতে যি এন চি এল সেইটো নাই তো বন্ধুকল আজি এইটো আজি আপোনাক আলোচনা কৰিম যে এন চি এল যদি আপুনি নাই তেনেহ'লে আপোনাৰ ৰিচিপ্টটো কেনেকৈ আপোনালোকে সংগ্ৰহ কৰিব অলপ সময়ৰ ভিতৰতে চ' নহ'লে আপোনালোকে এইটো কেনেকৈ কি কৰি আপোনালোকে কৰিব লাগিব যদি এন চি এলখন উলিয়াও নাই এন চি এলখন এতিয়া এপ্লাই কৰিলে কিছুমান কেইদিনমান সোমাই লাগিব ত' যথ সম্ভৱ এই বিষয়ে যে আলোচনা কৰিম আৰু আপোনাক চলিউচন এটা দিবলৈ চেষ্টা কৰিম ত' ভিডিঅ'টো আপুনি সম্পূৰ্ণ একোলে চাই থাকিব যদি আপোনাক কি অ' বি চি এ কেটেগৰী হোৱা আৰু আপোনাৰ যি চাৰ্টিফিকেট এন চি এলছ সেইটো নাই তেনেহ'লে ভিডিঅ'টো কমপ্লিট চাই থাকিব তো মই ক'লোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আপোনাক সৰু এটা ৰিকুৱেষ্ট কৰিব খুজিছোঁ যদি ভিডিঅ'টো লাইক কৰা নাই ভিডিঅ'টো এটা লাইক কৰিব আৰু চেনেলটো এদৰে ছাবস্ক্ৰাইব কৰা নাই নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব কাগজ যদি বেল আইকন সেইটো প্ৰেছ কৰি দিব পৰৱৰ্তী এনেকুৱা ধৰণৰ লেটেষ্ট ভিডিঅ' নটিফিকেশ্যনবোৰ সকলোত পোৱাৰ বাবে ত প্ৰথমতে মই আপোনালোকে ইয়াতে ক'ব বিচাৰিছোঁ যে যিসকলৰ এন চি এল চাৰ্টিফিকেট নাই তেওঁলোকে যি ৰিচিপ্ট চ' ৰিচিপ্টটো দিব পাৰে ইয়াতে মই আপোনালোকক দেখুৱাই আছোঁ ইয়াতে চাওক মই ইয়াতে এপ্লাই কৰিছোঁ এইটো মই ফটো মাৰি ৰাখিছিলোঁ ইয়াতে ইয়াতে এইচ টি হয় চাওক এইটো কাষ্ট চাৰ্টিফিকেটটো ইয়াতে লিখিছে ইয়াত তলত লিখা আছে এটা তিনিটা লাইন লিখি আছোঁ চ' এইটোত কি লিখিছে ইয়াতে চাওক যে ই পি ইউ ইপিউ হেভ এপ্লাইড ফৰ দ্য চাৰ্টিফিকেট ইউ কেন আপলোড দ্য ৰিচিপ্ট এপ্লিকেশ্যন ৰিচিপ্ট চাবজেক্ট টু দ্য কণ্ডিশ্যন ডেট ইউ হেভ টু ছাবমিট দ্য অৰিজিনেল এন চি এল চাৰ্টিফিকেট উইথ ইন টেন ডেজ অফ ইউৰ প্ৰভেচিয়ন এলটমেণ্ট অৰ্থাৎ এইটো কোৱা হৈছে যে আপুনি ৰিচিপ্টটো এপ্লিকেশ্যনৰ ৰিচিপ্টটো আপলোড কৰিব পাৰে যি চাৰ্টিফিকেট চ' চাৰ্টিফিকেটৰ ৰিচিপ্টটো আপলোড কৰিব পাৰে আৰু এইটো কোৱা হৈছে যে অৰিজিনেল যি এন চি এল চাৰ্টিফিকেট সেইটো টেন টেন ডেজৰ ভিতৰতে আপোনালোকে সেইটো কি কৰিব লাগিব ছাবমিট কৰিব লাগিব যেতিয়া ফাৰ্ষ্ট টাইমৰ পৰীক্ষা এলটমেণ্ট আহিব আপুনি ছিট পাব তেতিয়া আপুনি কি কৰিব লাগিব তাৰ দহ দিন পিছতে আপুনি দহ দিনৰ ভিতৰতে আপুনি অৰিজিনেল যি এন চি এল সেইটো আপোনালোকে কি ছাবমিট কৰিব লাগিব যদি আপোনাৰ কাষ্ট চাৰ্টিফিকেট নাই তথাপিও আপুনি কাষ্ট চাৰ্টিফিকেট এপ্লাই কৰা যি ৰিচিপ্ট ৰিচিপ্টটো আপলোড কৰি দিলেও হৈ যাব আৰু যিহেতু এন চি এলৰ কথা বহুতে সুধিছে বহুতৰ ইয়াতে চাৰ্টিফিকেট আছে যদিও আৰু বহুতৰ ইয়াতে নাই ইয়াতে যি এন চি এল চাৰ্টিফিকেট নন ক্ৰিমি ইয়াতে লয়াৰ চাৰ্টিফিকেট চ' সেইটো নাই যদি নাই তেনেহ'লে আপোনালোকে ৰিচিপ্টটো উলিয়াব লাগিব চ' অলপ সময়ৰ ভিতৰতে জাষ্ট আপোনালোকে আধা ঘণ্টাৰ ভিতৰতে আপোনাৰ ৰিচিপ্টটো উলিয়াব পাৰিব মই আপোনাক দেখুৱাই আছোঁ যে কেনেকৈ এইটো উলিয়াব চ' তাৰ বাবে আপোনালোকে কি কৰিব লাগিব এটা ফৰ্ম ফিল আপ কৰিব লাগিব এপ্লিকেশ্যন ফৰ দ্য নন ক্ৰিমি লয়াৰ চাৰ্টিফিকেট চ' এইটো আপোনালোকে ফিল আপ কৰিব লাগিব আৰু অনলাইনত এপ্লাই কৰিব লাগিব আবেদনকাৰীৰ নাম জন্ম তাৰিখ মোবাইল নাম্বাৰ পিতৃৰ নাম মাতৃৰ নাম প্ৰতিভা পত্নীৰ নাম ইষ্ট্ৰাই ঠিকনা আৰু ইয়াৰ পিছত কৈছে যে এইটো আপোনালোকে ফিল আপ কৰিব লাগিব হ' জাতিৰ জাতিৰ নাম আৰু ইয়াত ফিল আপ কৰিব লাগিব মা ফাডাৰ মাদাৰ ফাদাৰ হাজবেণ্ড ৱাইফ চ' যিটো হয় আপুনি সেইটো দি দিব দি দি আপোনালোকে এইবিলাক ইয়াতে ফিল আপ কৰিব লাগিব আৰু উপাৰ্জনৰ আহিলে চবিলাক আপোনালোকে এইটো চিম্প্লি ফিলাপ কৰিব আৰু আপোনাৰ ডকুমেণ্ট কি লাগিব ইয়াতে চাওক স্থায়ী বাসিন্দাৰ প্ৰমাণ পত্ৰ অৰ্থাৎ যদি আপোনাৰ পি আৰ চি আছে তেনেহ'লে হৈ যাব নহ'লে পি আৰ চি যদিও নাই তথাপিও আপোনাৰ হৈ যাব স্থায়ী বাসিন্দা সম্পৰ্কে যিকোনো প্ৰমাণ পত্ৰ চ' আপুনি যদি তাতে স্থায়ী স্থায়ী বাসিন্দা কৰি আছে আপোনাৰ বসবাস কৰি আছে তাৰ এটা ডকুমেণ্ট দিলেও হৈ যাব এক্সাম্প'ল যদি আপোনাৰ ভোটাৰ আই ডি আছে চ' সেইটোৰো হৈ যাব মুঠতে পুৰণা এটা কাগজ পাত থাকিলে আপোনাৰ সেইটো হৈ যাব দ্বিতীয় নম্বৰ কোৱা হৈছে যে অ' বি চি এম অ' বি চি যিসকল হয় চ' তেওঁলোকে কৈছে যে সংশ্লিষ্ট কীৰ্তৃপক্ষৰ পৰা পোৱা অন্যান্য পিছপৰা শ্ৰেণীৰ বা অন্যান্য অ তি পিছ পৰা শ্ৰেণীৰ প্ৰমাণ পত্ৰটো লাগিব আৰু তিনি নম্বৰটো কোৱা হৈছে যে খেতি বৃত্তিৰ সৈতে জড়িত অভিভাৱকৰ বাবে চক্ৰ বিষয়া পোৱা উপাৰ্জন পোৱা উপাৰ্জনৰ প্ৰমাণ পত্ৰ যিহেতু চক্ৰ বিষয়াৰ পৰা এইটো ল'ব লাগিব বা অৱসৰপ্ৰাপ্ত চাকৰিৰ বাবে কণ্ট্ৰলিং অথৰিটি বা ট্ৰেজাৰী অফিচৰ পৰা যি উপাৰ্জন পায় ট্ৰেজাৰী চেলাৰী শ্লিপছ সেইটোৰে হ'লেও হৈ যাব আৰু চাৰে মোক দেখুৱাইছে অন্যথা যিকোনো আপোনালোকৰ ডকুমেণ্ট দিব পাৰে নিদিলেও কোনো অসুবিধা নাই এনচিয়েল চাৰ্টিফিকেটখন এপ্লাই কৰাৰ বাবে আপোনালোকে এই ডিষ্ট্ৰিক্ট প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব যদি আপুনি ৰেজিষ্ট্ৰেশ্যন কৰা নাই তথাপিও আপোনালোকে কৰিব পাৰিব মই বিধেয়কত জনাম যে কেনেকৈ কৰিব আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন কৰাত আপোনালোকে কেতিয়াবা এইটো সময় লাগি যায় চ' যদি ৰেজিষ্ট্ৰেশ্যন কৰিব নোৱাৰে কোনো অসুবিধা নাই আপোনালোকক কেনেকুৱাটো মানে চমুকৈ দেখুৱাম যে কেনেকৈ আপোনালোকে কৰিব চিম্প্লি ইয়াতে এই ডিষ্ট্ৰিক্ট মই ৰেজিষ্ট্ৰেচন কৰিছোঁ সেইটো মই আগত কৰিছোঁ কাৰণ এইটো মই যেতিয়া দোকানত কাম কৰোঁ তেতিয়া মোৰ এইটো প্ৰব্লেম মানে এইটো প্ৰয়োজন হয় সেইকাৰণে মই এইটো আগতে লৈছিলোঁ প্ৰায় দুবছৰমান আগতে লৈছিলোঁ সেইটো ইয়াতে চাওক চিলেক্ট কৰিব কোৱা হৈছে ইয়াতে চিলেক্ট কৰিম ছ' এইটো লিখিছোঁ আহি যাব ইয়াতে চাওক লিখা আছে নন ক্ৰিমি লয়াৰ্ছ চাৰ্টিফিকেট ইতিমধ্যে তলত আহিছে ইয়াৰ প্ৰতি ক্লিক কৰিম ইয়াৰতে যেতিয়াই ক্লিক কৰিম চ' এনেকুৱা আহি গ'ল নন ক্ৰিমি লয়াৰ্চ চাৰ্টিফিকেট ইয়াতে গ বটমত ক্লিক কৰিম জাষ্ট আপোনালোকক মই দেখুৱাইছোঁ ইয়াৰ পিছত অনলাইনত ক্লিক কৰিম ইয়াৰ পিছত অনলাইন চাব ছাবমিট অনলাইনত মই ক্লিক কৰিম ফৰ্মটো আহি যাব চ' ইয়াতে ফৰ্মটো আমি ক্লিক কৰিম ফিল আপ কৰিম ইয়াতে ইংলিছত ট্ৰেক মই কৰিম কাৰণ তেতিয়া চাৰ্টিফিকেট ইংলিষ্ট আহিব ইয়াতে নাম মোবাইল নম্বৰ জন্মৰ তাৰিখ পিতৃ মাতৃ প্ৰতিপত্নী যদি আছে পেন কাৰ্ড নাম্বাৰ ৰাজ্য জিলা মহকুমা ব্য প্ৰমা পত্ৰ পেৰছে বা আপোনালোকে যিকোনো যদি পুৰণা কোনো নথি পত্ৰ আছে সেইটো দি দিব যদি ভোটাৰিটি আছে পুৰণা তথাপি সেইটো হৈ যাব ইয়াৰ পিছত সংস্কৃতি কৃতপক্ষ অন্যান্য পিছপৰা শ্ৰেণীৰ বা অন্যান্য অতি পিছপৰা শ্ৰেণীৰ প্ৰমাণপত্ৰ লাগিব আৰু ইয়াতে খেতিৰ সৈতে জড়িত অভিভাৱকৰ বাবে চক্ৰৱাৰ পৰা পোৱা অৰ্থাৎ ৰাজহুৱা চক্ৰ বিষাৰ পৰা উপাৰ্জনৰ প্ৰমাণ পত্ৰ বা অৱসৰপ্ৰাপ অৱসৰপ্ৰাপ্ত চাকৰিৰ বাবে কণ্ট্ৰলিং অথৰিটি বা ট্ৰেজাৰী অফিচৰ পৰা যি ট্ৰেজাৰী ৰিচিপ্ট থাকে চ' সেইটো আপোনালোকে দিলে ইয়াতে হৈ যাব আৰু ইউজাৰ ফৰ্মখন আপোনালোকে ইয়াতে সংনিষ্ট কৰিব লাগিব আৰু ইয়াতে অন্য নথিপত্ৰ যদি আছে সেইবিলাক আপুনি দিব নহ'লে একো নাই ইয়াতে জাষ্ট আপোনালোকে ছাবমিট কৰাৰ মাত্ৰ আপোনালোকে দুই মিনিট পিছতে আপোনালোকে সেইটো ৰিচিপ্টটো পাই যাব চ' এতিয়া মই আপোনাক যিহেতু কৈছিলোঁ যে আপোনালোকে কেনেকৈ কালেক্ট কৰিব বা কেনেকৈ কৰিব আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নকৰকৈ যদি আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কৰাৰ প্ৰব্লেম হৈছে তেনেহ'লে আপোনাক কি কৰিব নালাগে ডাইৰেক্টলি আমাৰ লগত আলোচনা আপোনালোকে কণ্টেক্ট কৰিব পাৰে চ' আপুনি যদি এইটো প্ৰয়োজন হয় যে তেনেহ'লে মই আপোনালোকক ফৰ্মটো দি দিম আপোনালোকে ফৰ্মটো ফৰ্মটো প্ৰিণ্ট আউট কৰি আপুনি ফিল আপ কৰি চ' সেইটো মোক পঠাই দিলে নিশ্চয় মই আপোনালোকক সেইটো এপ্লাই কৰি দিম ৰিচিপ্টটো আপোনালোকে পাই যাব যদি ৰিচিপ্টটো আপোনাৰ প্ৰয়োজন হৈ গৈছে আৰু আপুনি এপ্লাই কৰিব পৰা নাই তেনেহ'লে আমাৰ লগত কণ্টেক্ট কৰিব পাৰে নিশ্চয় আপোনালোকে এই বিষয়ে সহায় কৰা হ'ব তোমালোকৰ যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব চেনেলটো নহ'লে ছাবস্ক্ৰাইব কৰিব কাজিয়ে বেলাইকন এইটো প্ৰেছ কৰি দিব পৰৱৰ্তী এনেকুৱা ধৰণৰ লেটেষ্ট ভিডিঅ' ন'টিফেশ্যনবোৰ সকলোতকৈ আগত পোৱাৰ বাবে